नमस्कार गांव सहर जिला खबर सहित स्टुडियोत मैं प्रियंका लोकसभा अधिवेशन प्रथम दिना उत्ताल हो पड़े सांसद लोकसभा अध्यक्ष रूपे शपथ ग्रहण कर ओम बिरला 1975 सन कांग्रेस आमूल जरूरकालीन अवस्था गरीहना दी सभाय प्रस्ताव ग्रहण करक लो उत्ताल हो पड़े सदन लोकसभा अध्यक्षगढ़ जरूरकालीन अवस्था घोषणा कर 25 जून दिन कला दिन हिसाब से अभिहित कर अध्यक्ष ओम बिरलार प्रस्तावक प्रधानमंत्री समर्थन जाना कय जे अध्यक्षर प्रस्ताव यह समयसा गणतंत्र के प्रदान करके सूचा से जरूरकालीन अवस्था नागरिकक अधिकार खर्ब कर नागरिक अधिकार राजीर युवके 70 दशक जरूरकालीन अवस्थार भयावहतार कथा जाना उचित बुली मंतव्य कर प्रधानमंत्री 25 जून 1975 के Today is the 26th June. On this day, on 26th June 1975, early morning 6 a.m., then Prime Minister Srimati Indira Gandhi called emergency cabinet meeting and ratified post facto the single decision. Prime Minister took the decision alone. Cabinet ratified on the morning of 26th June 1975. That is why today we passed the resolution in the house that such trampling of such a demolition of the constitution will not be allowed again. So we have taken a resolution. Sir, how do you react that Kalyan Banerjee said many asked for division vote but they did not allow? The member who moves the motion will have to request formally for the division of the vote. Any other member raising and demanding has no meaning. The person who moves, honorable member who moves the motion, will have to ask for the division. So they did not ask formally. That is why there was no division of votes. But we were ready for the vote because we have the numbers. এনেদৰে গৰিহণা দিয়ে জৰুৰীকালীন অৱস্থাক লৈ সদনত প্ৰস্তাৱ কৰাৰ পিছতে পৰিৱেশৰ সৃষ্টি হয় উত্তাল হৈ পৰে কিছু সময়ৰ বাবে সদন লোকসভাৰ অধ্যক্ষগৰাকীয়ে জৰুৰীকালীনৰ অৱস্থা ঘোষণা কৰে 25 জুনৰ দিনটো কলা দিন হিচাপে অভিহিত কৰে অধ্যক্ষ ওম বিৰলাৰ প্ৰস্তাৱক প্ৰধানমন্ত্ৰীয়ে সমৰ্থন জনায় কয় যে অধ্যক্ষৰ প্ৰস্তাৱে সেই সময়ছোৱা গণতন্ত্ৰক কেনেদৰে প্ৰদানত কৰা হৈছিল তাকে সূচাইছে জৰুৰীকালীন অৱস্থাত নাগৰিকৰ অধিকাৰ খৰ্ব কৰা হৈছিল আজি যুৱকে এই কথা জনা উচিত 70 দশকৰ জৰুৰীকালীন অৱস্থাৰ ভয়াৱহতাৰ কথা জনা উচিত বুলিও মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে আমি নিউজ ৰুমত সংযুক্ত হৈছোঁ আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থ বৰা আছে লাইনত পাৰ্থ বৰা আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰিয়ংকা আজি লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচনৰ পিছতে সদনৰ পৰিৱেশ উত্তাল হোৱা পৰিলক্ষিত হ'ল আৰু ইয়াৰ প্ৰায় এক ইংগিত পোৱা যায় অনাগত সময়ত উত্তাল হ'ব সদন শাসক আৰু বিৰোধীৰ মাজত সংঘাত পৰিলক্ষিত হ'ব অনাগত সময়ত আৰু যিটো প্ৰথমটো ভাষণ ওম বিৰলাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হোৱাৰ পিছৰ যিটো প্ৰথমটো ভাষণ সেই ভাষণটোত তেওঁ ইন্দিৰা গান্ধীৰ কথা উল্লেখ কৰিলে 25 জুন 1975 চনত ইন্দিৰা গান্ধীৰ পৃষ্ঠপোষকতাত যি জৰুৰীকালীন অৱস্থাৰ সূচনা কৰা হৈছিল সেই বিষয়ে তেওঁ উল্লেখ কৰিলে আৰু সেই অধ্যায়টো সেই 21 মাহৰ সময়ছোৱাক কলা অধ্যায় হিচাপে তেওঁ ঘোষণা কৰিলে তেওঁৰ প্ৰথমটো ভাষণতে আৰু যিসকল ভুক্তভোগী ইমাৰ্জেঞ্চিৰ যিসকলক অত্যাচাৰ কৰা হৈছিলে ইমাৰ্জেঞ্চি প্ৰযোজ্য কৰাৰ পিছত লাগু কৰাৰ পিছত প্ৰায় 1 লাখ লোকক জেলত ৰখা হৈছিলে 19 মাহৰ পৰা 21 মাহ সেইসকল লোকক স্মৰণ কৰি 2 মিনিটৰ মৌন এক প্ৰতিবাদক সাব্যস্ত কৰা পৰিলক্ষিত হ'ল আৰু সেই প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহ্বান জনালে লোকসভাৰ নৱনিৰ্বাচিত অধ্যক্ষ ওম বিৰলাই তেওঁ আসনৰ পৰা আৰু তেতিয়াই বিৰোধীয়ে এক চিঞৰ বাখৰ বা হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰা পৰিলক্ষিত হ'ল সেই সময়ছোৱাত আৰু তাৰপিছত বিৰোধীয়ে নহয় বিজেপিয়ে এইবাৰ সদনৰ বাহিৰলৈ ওলাই লোকসভাৰ বাহিৰলৈ ওলাই মুকলি আকাশৰ তলত ইমাৰ্জেঞ্চিৰ বিৰুদ্ধাচৰণ কৰি প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হ'ল শাসক দলেহে প্ৰতিবাদ সাব্যস্ত কৰিলে আজিৰ পৰা 49 বছৰ আগতে সংঘটিত এক ৰাজনৈতিক ঘটনাৰ সন্দৰ্ভত প্ৰতিবাদ সাব্যস্ত কৰি শাসক দলেহে বা বিজেপিৰ প্ৰতিবাদ সাব্যস্ত কৰা দেখা পোৱা গৈছে এই মুহূৰ্তত ধন্যবাদ জনাইছো আপোনাক অষ্টাদশ লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হ'ল ওম বিৰলা সংসদৰ ধ্বনিভূতত লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হয় ওম বিৰলা লোকসভাৰ অধ্যক্ষ নিৰ্বাচিত হোৱাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীয়ে অধ্যক্ষৰ আসনলৈ আদৰি লৈ যায় ওম বিৰলাক
ओम बिरलाक अभिनंदन जनाय प्रधानमंत्री मोदी राहुल गांधीर लगते संसदीय परिक्रमा मंत्री किरण रिजिजुए आज सदन आरम्भ हर लगे प्रथम अध्यक्ष भृतहरी मेहता तृणमूल सांसद दीपक अधिकारी शपथ वाक्य पाठ करवाय आन शपथ ग्रहण सदन उपस्थित ना कंग्रेस शशी थारूर तृणमूल कंग्रेस चतुर्थ सिन्हार मुठ छयगी सांसद शपथ ग्रहण पीछते अनुषित हर अध्यक्ष निर्वाचन प्रधानमंत्री मोदी प्रथम लोकसभा अध्यक्ष हिसाब से ओम बिरलार नाम प्रस्ताव कर प्रधानमंत्री प्रस्ताव समर्थन कर प्रतिरक्षा मंत्री राजनाथ सिंह एन डी ए সহযোগী দলৰ মুঠ 16গৰাকীয়ে প্ৰস্তাৱ আৰু সমৰ্থন কৰে ওম বিৰলাৰ নাম প্ৰস্তাৱ কৰে অকপ সাংসদ প্ৰণীভূষণ চৌধুৰীয়ে আনহাতে বিৰোধীয়ে কে সুৰেশৰ নাম প্ৰস্তাৱ কৰে উভয় প্ৰাৰ্থীৰ নাম প্ৰস্তাৱৰ পিছতে প্ৰত্যেক অধ্যক্ষই ধনী ভোটৰ জৰিয়তে ওম বিৰলাক জয়ী ঘোষণা কৰে जो इस सभा के सदस्य हैं को इस सभा के अध्यक्ष के रूप में चुना जाए श्री राजनाथ सिंह टू सेकेंड मोशन महोदय आपकी अनुमति से माननीय प्रधानमंत्री जी द्वारा प्रस्तुत प्रस्ताव का मैं समर्थन करता हूं श्री फणीभूषण चौधरी टू सेकेंड द मोशन स्पीकर सर आई सेकेंड ए मोशन अध्यक्ष निर्वाचन पीछते ओम बिरलाक प्रशंसा उपचाय प्रधानमंत्री मोदी आदरणीय अध्यक्ष महोदय ये सदन का सौभाग्य है कि आप दूसरी बार इस आसन पर विराजमान हो रहे हैं आपको और इस पूरे सदन को मेरी तरफ से मैं बहुत बहुत बधाई देता हूँ आदरणीय अध्यक्ष जी मेरी तरफ से आपको शुभकामनाएं हैं लेकिन इस पूरे सदन की तरफ से भी आपको अनेक अनेक शुभकामनाएं सदन भाषण में विरोधी दलपति राहुल गांधी अभिनंदन जनाए ओम बिरलाक श्री राहुल गांधी जी Speaker, sir, I'd like to congratulate you for your successful election. For the second time that you have been elected, I'd like to congratulate you on behalf of the entire opposition, on behalf of the India Alliance. Speaker, sir, this House represents the voice of India's people. And you, Speaker, sir, are the final arbiter of that voice. Of course, the government has political power, but the opposition also represents the voice of India's people. And this time, the opposition represents significantly more voice of the Indian people than it did last time. Speaker, sir, the opposition would like to assist you in doing your work. We would like the House to function. Ek breaking news, Bioli Sare Sari Bazar, Delhi Adalatot, Kejriwal Khondrobot, Rai. CBI Delhi Bishesh Adalatot, Hazir Koraise Kejriwalok, Kejriwalok Zimmat Bisari Adalatot, Abedon CBI. Hura Kelengkari Gusorot, Tihar Karagarote, Greftar Hoise Kejriwal, Kejriwalok Oboidho Dhonor Lendenor Gusorot, Greftar. सूगार लेवल ह्रास हुआ आदालतते असुस्थ हो पड़े केजरीवाल विशेष न्यायाधीश अमिताभ रावते दिया अनुमति पीछते केजरीवालक सीबीआई ग्रेफ्तार करिसे केजरीवालर विरुद्ध दिल्ली हुरा केलेंकारी धनर अवैध लेनदेनर अभियोग असुस्थ हुआ आदालते केजरीवालक चाह बिस्किट खाबले दिए आदालत
বিয়লি 4:30 বজাত দিল্লী আদালতত কেজরিয়াল সন্দৰ্ভত ৰায়। চিবিআইয়ে দিল্লী বিশেষ আদালতত হাজিৰ কৰাইছে কেজৰিয়ালক। কেজৰিয়ালক জিম্মাত বিচাৰি আদালতত আবেদন চিবিআইৰ। সুৰা কেলেংকাৰী গোচৰত তিহাৰ কাৰাগাৰতে গ্ৰেপ্তাৰ কেজৰিয়াল। কেজৰিয়ালক অবৈধ ধনৰ লেনদেনৰ গোচৰত গ্ৰেপ্তাৰ। চুগাৰ লেভেল হ্ৰাস হোৱাত আদালততে অসুস্থ হৈ পৰে কেজৰিয়াল। বিশেষ ন্যায়াধীশ অমিতাভ ৰাৱতে দিয়া অনুমতিৰ পিছতে কেজৰিয়ালক চিবিআইয়ে গ্ৰেপ্তাৰ। কেজৰিয়ালৰ বিৰুদ্ধে দিল্লী সুৰা কেলেংকাৰী ধনৰ অবৈধ লেনদেনৰ অভিযোগ। অসুস্থ হোৱাত আদালতে কেজৰিয়ালক চাহ বিস্কুটো খাবলৈ দিয়ে আদালতত। খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। পাইথন ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে পাইথন ষ্টিল। বাংলাদেশী মূলৰ মানুহ বেয়া পালে মুখ্যমন্ত্ৰীয়ে গুলিয়াই দিয়ক, নহলে তালি টোপোলা বান্ধি পঠিয়াই দিয়ক। তেওঁ আচলতে নিজৰ অস্তিত্বলৈ শংকিত। 26ত যে তেওঁ ৰাজপাট যাব আৰু তেওঁ যে জেলত যাব লাগিব, তাৰ কাৰণে তেওঁ যথেষ্ট উদ্বিগ্ন হৈ আছে। সেইকাৰণে কেতিয়াবা বিভিন্ন ধৰণৰ বেবেৰিবাং কথা তেওঁ কৈ আছে যে এই মানুহখিনিৰ প্ৰতি যদি ইমানেই ঘৃণা, তেতিয়াহ'লে আমাৰ সংবিধান অনুসৰি এই মানুহখিনিক হয় হিটলাৰে কৰাৰ দৰে গেছেম্বাৰ বনাই মাৰি পেলাওক, নহ'লে আপোনালোকৰ কেন্দ্ৰত চৰকাৰ আছে, এই মানুহখিনিক ক'ৰবাত টালি টোপোলা বান্ধি পঠাই দিয়ক, সেইটোতো পৰা নাই। হিৰকজ্যোতি মালাকৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ৭৭ বছৰৰ অপেক্ষাৰ অন্ত, নীলা জাৰ্চিত দেখা পাব ভাৰতীয় মূল দলত স্থান পোৱা অসম তথা উত্তৰ পূবৰ প্ৰথমগৰাকী খেলুৱৈ ৰিয়ান পৰাগত। উৎফুল্লিত দেশবাসী, গৌৰৱান্বিত পিতৃ মাতৃ, এটা সপোনে যেন পূৰ্ণতা পালে। সপোন মানে এয়া ব্যক্তিবিশেষৰ সপোন নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ জনতাই দেখি অহা এটি দীৰ্ঘদিনীয়া সপোন বাস্তৱত ৰূপান্তৰিত হ'ল। আগন্তুক জিম্বাবৱে ভ্ৰমণত স্থান পালে অসম সন্তান ৰিয়ান পৰাগে। 5খনীয়া T20 শৃংখলাত ভাৰতীয় দলৰ অন্যতম যোদ্ধা হিচাপে থিয় দিব ৰিয়ান পৰাগে। বৰ্তমান নাগপুৰত অনুশীলনত ব্যস্ত ৰিয়ান পৰাগ। উল্লেখযোগ্য যে এই যাত্ৰা নাছিল সহজ। IPLৰ দুৰ্দান্ত প্ৰদৰ্শনে সকলোৰে সন্মুখলৈ আনিলে ৰিয়ান পৰাগক। এইবাৰৰ IPLৰ তৃতীয় হাই স্কোৰাৰ হ'ল ৰিয়ান পৰাগ। ৰিয়ানৰ নামত লিপিবদ্ধ হ'ল 4টা অৰ্ধশতক। ৰাজস্থান ৰয়েলছ দলৰ টপ স্কোৰাৰৰ সন্মানো লাভ কৰিলে ৰিয়ান পৰাগে। কেৱল সেয়াই নহয়, 17 বছৰ বয়সতে IPLত সৰ্বকনিষ্ঠ খেলুৱৈৰূপে অৰ্ধশতকৰ অভিলেখ ৰচিছিল ৰিয়ানে। 2017 চনৰ পৰা বৰ্তমানলৈকে অসম দলৰ সদস্য ৰিয়ান। T20ত সৰ্বাধিক ৰাণ অপৰাজিত 84, T20ত মুঠ উইকেট 41টা। প্ৰথম শ্ৰেণীৰ ক্ৰিকেটত ৰিয়ানৰ সৰ্বোচ্চ ৰাণ 155। আনহাতে পাইথন ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে পাইথন ষ্টিল। মহা অম্বুবাচীক লৈ উখল মাখল হৈ আছে নীলাচলৰ বুকু। লাখ লাখ দেশী বিদেশী ভক্ত সাধুসন্তৰে ভৰি পৰিছে কামাখ্যা ধাম। কিন্তু ইয়াৰ মাজতে কামাখ্যা মন্দিৰ কৰ্তৃপক্ষৰ ব্যৱস্থাপনাত অসন্তুষ্টি প্ৰকাশ কৰিছে একাংশ ভক্তই, কিয়নো বিভিন্ন সময়ত আৰক্ষীৰ নিৰাপত্তাৰক্ষীয়ে হাৰাশাস্তি কৰাৰ অভিযোগ কৰিছে একাংশ ভক্তই। পূৰ্বৰ দৰে এইবাৰ সুশৃংখল ব্যৱস্থা নকৰাৰ ফলত হাৰাশাস্তি ভোগ কৰিছে ভক্তসকলে। আনকি একাংশ আৰক্ষীৰ ব্যৱহাৰতো সন্তুষ্ট নহয় বুলি মত পোষণ কৰিছে। पुलिस वालों ने निकलवा दिए सब जूते। हाँ, अब हमारे जूते कोई चुरा करके ले गया। कहाँ कहाँ छोड़ गए थे? हमने ये पीछे छोड़ दिए, यहाँ पर जाने दे रहे नहीं, पुलिस वाले यहाँ पर नहीं जाने दे रहे। हाँ, ऊपर जूते नहीं जाने दे रहे यहाँ से। तो अब क्या होगा, खाली पाँव? हम इसमें से टूटी फूटी चप्पलें पहन रहे हैं, किसी की सैंडल पहन के निकल जा रहे हैं, आगे निकल जाएंगे कोई। हाँ, तो आपका किसी ने लेके चला गया तो आप भी किसी का ले पहन के चले जाओगे? क्या करें, परेशानी पड़ रही है बहुत ज़्यादा। गलत है यहाँ से ना, वहाँ पीछे उतारते मंदिर से पीछे। আমি তেজপুৰৰ পৰা আহিলোঁ। তেজপুৰৰ পৰা হয়,
কামাখ্যা দর্শন করবর কারণে মানুষগুলো কলে সেন্ডেল লো যাব নালে তা সেন্ডেলব পেলাই আছে গতিতে আমি ইয়াতে থাকি গেছি পলিথিন বান্ধি পেল আজি রিটার্ন আহি চাইছো দেখুন সেন্ডেল নাই ইয়াতে মানে কালি থাকি যাওয়া কোনো মানুষ আসলে না হয় দুজন বহি আসলে ইয়াতে জমা রাখি জমা মানে সিহতে খুঁটিছিল আপনার কোরপর আছে আপনাদের ইয়াতে বান্ধি আলাই দিও বলে কলে তারপর আমি পলিথিন খুঁড়ে মানে বান্ধি ইয়াতে আলাই দিছি দামি সেন্ডেল আসলে সেন্ডেল দামি আসলে এটা কি করব লোকর এজু পিনি যাব লাগিব না কি নাই নাই খালি ভরি যা যা লোকর এজু কিয় লৈ যা আকো এজু কিনিব লগা হল কিনিম আৰু এটা তো এনে কই যাব লাগিব আৰু এই ব্যবস্থা তো বৰ ঠিক পালে নে বৰ এই সেন্ডেলৰ ৰখা ব্যৱস্থা তো নাই নাই ইমান তো ঠিক মানে গোয়ালিয়ৰ সে আমাৰ সাল আতে ৰহতে থে ইয়ে মেৰি এনা চৌথি বাৰ আনা হুৱা হে লেকিন প্ৰশাসন কি জো লাপৰৱাহী ৰহি হে जो स्लीपरों को यहाँ पे जूता को यहाँ पे इन्होंने रात में उतरवा के बहुत गलत किया है लेकिन जो 1000-2000 के जो जूते थे हम लोगों के अच्छे अच्छे जूते उठा उठा के लिए गए हैं लोग बाग और हम लोग क्या कितनी दूर से आते हैं और आज हमें पैदल जाना पड़ेगा ये बड़ा अफसोस की बात है लेकिन ऐसा सिस्टम इन्होंने जो किया है बहुत गलत किया है मेरा जूता सिर्फ इसलिए मिला है हमारे दोनों जूते दोस्त के मैंने झाड़ी में बहुत दूर दुपका के आया था ये मेरे दोनों इन्होंने यहीं छोड़े थे बगल में ही इनके दोनों अच्छे महंगे महंगे जूते उठा लिए गए आए हैं बहुत दूर से नेपाल से नेपाल से 5 बजे से यहाँ बैठे हुए हैं दर्शन नहीं पा रहा आप लोग का दर्शन नहीं हुआ है नहीं माता का दर्शन बूढ़ा आदमी है बूढ़ा का भी नहीं दर्शन कोई करा देते है तो यहाँ तो बहुत कमजोरी है नेता सब के कमजोरी है पुजारी के कमजोरी है पुलिस सब के कमजोरी है बुढ़ापा सब के कमती में उतना दूर से आते हैं तो बुढ़ापा सब के तो दर्शन कराना कर कुछ के सुविधा नहीं मिला है हम लोग सब আনহাতে কামাখ্যা দৰ্শনৰ বাবে প্ৰৱেশ পথতে জোতা চেণ্ডেল এৰি যাব দিয়াক লৈ অসন্তুষ্ট হৈ পৰিছে ভক্তৰ দৰ্শনাৰ্থী কাৰণ লাখ লাখ ভক্তৰ সমাগত হোৱা কামাখ্যাত তলৰ কাষতে এৰি থৈছে জোতা চেণ্ডেলসমূহ ঘূৰি আহি লাখ লাখ জোতা চেণ্ডেলৰ মাজত নিজৰ জোতা চেণ্ডেল বিচাৰি নাপায় হাহাকাৰ লাগে লোকসকলৰ মাজত যাৰ ফলত গেটৰ সন্মুখতে কাষতে দমে দমে পৰি আছে জোতা চেণ্ডেল উল্লেখ যে পূৰ্বে কামাখ্যাধামৰ পৰা ট্ৰাকে ট্ৰাকে জোতা চেণ্ডেল পেলাবলগীয়া হৈছিল বুলি এবাৰ তলতে জোতা চেণ্ডেল ৰখাৰ ব্যৱস্থা কৰিছিল প্ৰশাসনে কিন্তু পূৰ্বতকৈ এবাৰ অধিকহে বিশৃংখল হোৱা পৰিলক্ষিত হৈছে কাৰণ খালী ভৰিৰে তলৰ পৰা দীৰ্ঘ পথ অতিক্ৰম কৰিবলগীয়া হোৱাত লাখ লাখ ভক্তই কষ্ট পোৱাৰ লগতে অৱশেষত বিচাৰিও নাপালে নিজৰ জোতা চেণ্ডেলযোৰ যাৰ ফলত গেটৰ কাষতে দমে দমে পৰি আছে এতিয়াও জোতা চেণ্ডেল এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় জোতা চেণ্ডেলৰ কাষতে যাত্ৰীসকলে নিজৰ চেণ্ডেল বিচাৰি প্ৰতিক্ৰিয়া কৰা দেখিবলৈ পোৱা গৈছে তলতে পৰি আছে জোতা চেণ্ডেল আৰু পিছত প্ৰশাসনে পেলাই দিবলগীয়া অৱস্থা হৈছে জোতা চেণ্ডেলসমূহ এই বিষয়ে সবিশেষ জনাব আমাৰ সাংবাদিক নীল ভট্টাচাৰ্য কালি ৰাতি প্ৰায় 9টা বজাত নিবৃত্তি হ'ল অমাৱাসী ৰাতি পুৱা দুৱাৰ খুলি দিয়া হ'ল ভক্তগণৰ বাবে কিন্তু ভক্তগণ কালি ৰাতিৰ পৰাই আচলতে নীলাচললৈ ৰাস্তাৰে খোজকাঢ়ি ওপৰলৈ উঠি মন্দিৰত ৰাতি থাকিল ৰাতিপুৱা যাওঁতে ইয়াত জোতাবোৰ সকলোৰে খোলাই দিলে ৰাতি 9টা বজাত ক'ত নাৰাখিম ক'ত ৰাখিম বুলি কৈ সকলোৱে জোতাবোৰ ইয়াত এৰি ওপৰলৈ গুচি গ'ল আজি ৰাতি দেৱী দৰ্শন কৰি যেতিয়া তললৈ নামি আহিল তেতিয়া কিন্তু নিজৰ জোতা বিচাৰি হাবাতুৰি খাইছিল কোনেও নিজৰ জোতাযোৰ ইয়াত বিচাৰি পোৱা নাই কোনোবাই কৈছিলে ভালকৈ থৈ গৈছিলে কোনোবাই ক'লে পুলিচে ক'লে যে আৰু বিকল্প নাই ইয়াতে এৰি থৈ যাব লাগিব সেইবুলি এৰি থৈ গ'ল কিন্তু ৰাতি আহি ৰাতিপুৱা আহি ইয়াত জোতা বিচাৰি সাৱতৰি খাইছে কোনেও নিজৰ জোতাযোৰ পোৱা নাই আনৰ জোতা এযোৰ পিন্ধি গুচি গৈছে এগৰাকী মহিলাই কৈছে মই খোজকাঢ়ি যাম কিন্তু বেলেগৰ জোতা নিপিন্ধো আনে ক'লে যে হয় মোৰ যোৰ দামী আছিলে মই সস্তীয়া চেণ্ডেল এযোৰ পিন্ধিয়ে ওলাই গৈছোঁ কিন্তু এইটো ভুল হৈছে কাৰণ জোতাযোৰ খুলি যাব কৈছে কিন্তু ক'ত হ'ব সেয়া ব্যৱস্থা নাছিল এটা কথা ইয়াত উল্লেখনীয় যে বিগত 3 দিন ধৰি ইয়াত জোতা ৰখাৰ স্থান আছিলে বিভিন্ন NGO বিভিন্ন সংগঠনে ইয়াত জোতা ৰখাৰ স্থান খুলিছিলোঁ তাত কুপন দিলে বেগত নিশুল্কে জোতা বা পইচা নিদিয়াকৈ জোতা থৈ যোৱাৰ ব্যৱস্থা এটা আছিল কিন্তু কালি গধূলিৰ পৰা সেই ব্যৱস্থা বন্ধ হৈ গ'ল আৰু কালি যে যিমান ভক্তগণ প্ৰায় 5-6 লাখ ভক্তগণ যে ইয়ালৈ আহিছিল তাত সেইসকলে জোতা ৰাখিবৰ ঠাই নাই জোতা পিন্ধিবৰ ব্যৱস্থা নাই সেইকাৰণে ৰাস্তাৰ ওপৰতে জোতা এৰি থৈ গুচি গ'ল আৰু মোৰ পিছত দেখিছে অলপ দেৰি পিছত প্ৰশাসনে আহি এই জোতাবোৰ গাড়ীত উঠি মিউনিচিপালিটিৰ গাড়ীত উঠাই পেলাই দিবলগীয়া হ'ব কাৰণ নিজৰ জোতাযোৰ ইয়াত কোনো বিচাৰি পোৱা নাই
ইপিনে কামাখ্যা কর্তৃপক্ষৰ বিশৃংখল ব্যৱস্থাপনাৰ বিৰুদ্ধে মঙ্গলবাৰে কামাখ্যা ধামত প্ৰতিবাদ সাব্যস্ত কৰিছিল হাজাৰ হাজাৰ সাধু সন্যাসীয়ে। পূৰ্বে কোনো এবাৰে এই পৰিস্থিতিৰ উদ্ভৱ হোৱা নাছিল কামাখ্যা ধামত। কামাখ্যা কর্তৃপক্ষ আৰু আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি প্ৰায় আধা ঘণ্টাৰ বাবে স্তব্ধ কৰি দিছিল কামাখ্যা ধাম। বিশেষকৈ কৰ্তব্যৰত আৰক্ষী আৰু ছিকিউৰিটি ব্যৱহাৰত অসন্তুষ্ট হৈ প্ৰতিবাদ সাব্যস্ত কৰে সাধু সন্যাসীসকলে। তামোলপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাৰ পিছতে দপ দপকৈ জ্বলিছে পেট্ৰল পৰিবাহী এখন টেংকাৰ। তামোলপুৰ আৰক্ষী থানাৰ সন্মুখত টেংকাৰখন জ্বলি উঠাত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয়। শিলিগুৰিৰ পৰা ভূটান অভিমুখী তেলৰ টেংকাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ খাৱৈত হিলুটি খাই পৰে। টেংকাৰ বাগৰি পৰাৰ পিছতে হঠাৎ দপ দপকৈ জ্বলি উঠে টেংকাৰখন আৰু কথপি প্ৰাণ ৰক্ষা পৰে কেইবাগৰাকীও লোকৰ। ঘটনাস্থলীত উপস্থিত হৈ অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। এখন টেংকাৰ ভূটানলৈ যোৱা টেংকাৰ এখন ইয়াত আহি পেলাই টেকনিকেল বিজুতিৰ কাৰণে ইয়াতে তেওঁলোকে অৱস্থান কৰিলে আৰু গম পোৱাৰ লগে লগে আমাৰ থানাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা ইমিডিয়েটলি টেংকাৰ ক্ৰেইন আনি পেলাই উঠোৱাৰ ব্যৱস্থা কৰিবলৈ ধৰিছিলে। তেনেকুৱাকৈ বোধহয় এতিয়ালৈকে আচল কাৰণটো জানিব পৰা হোৱা নাই কি কাৰণত জুই লাগিল। তাৰপৰা তাত জুই লাগি গ'ল আৰু প্ৰকাণ্ড জুই মানে হ'ল আৰু লগে লগে আমি আমাৰ লোকেল যি ফায়াৰ টেণ্ডাৰ আছিলে ফায়াৰ টেণ্ডাৰ আমাৰ তামোলপুৰৰ পৰা আনিলোঁ, ৰঙিয়াৰ পৰা আনিলোঁ। আপোনালোকে এটা কথা জানে যে আপোনাৰ পেট্ৰলৰ জুইটো নুমুৱাবলৈ ফৰ্মৰ প্ৰয়োজন, গতিকে তেনেকুৱা টেকনিকেল আমাৰ আজিকালি যথেষ্ট উন্নত। গতিকে ৰঙিয়াৰ পৰা আমাৰ তেনেকুৱা টেণ্ডাৰ অহাৰ পিছত এতিয়া ফায়াৰটো অলমষ্ট প্ৰশমিত, এটা অৱশিষ্টখিনি আছে আৰু আমি ফাৰ্ষ্ট ট্ৰাই কৰিছিলোঁ কিনাৰৰ যিখিনি মানুহ আছে তেওঁলোকে ইভাকুৱেট কৰি দিয়া হৈছে আৰু তেওঁলোকক আমাৰ অন্য টেণ্ডাৰে সেই ঘৰবিলাকত পানী ছটিওৱা হৈছে। গুৱাহাটীৰ দিছপুৰৰ ৰাজপথত এটা ঘৰচীয়া হাতীৰ আতংক। জনতা ভৱনৰ পাৰ্কিঙত ঘৰচীয়া হাতীটোৰ উপদ্ৰৱ। হাতীটোৱে ভাঙিলে কেইবাখনো বাহন। দিন দুপৰতে ব্যস্ত ৰাজপথত হাতীটোৰ উপদ্ৰৱক লৈ আতংকময় পৰিৱেশ। শংকৰদেৱ বিদ্যালয়ৰ সমীপতে এই ঘটনাটো সংঘটিত হৈছে। ঘটনাস্থলীত উপস্থিত হৈছে বন বিভাগৰ লোক। ট্ৰেংকুলাইজ কৰা হৈছে ঘৰচীয়া হাতীটো। এনেদৰে বহু সময় ধৰি হাতীটোৱে উপদ্ৰৱ চলাই কেইবাখনো বাহন ভাঙি লণ্ডভণ্ড কৰে। ঘটনাস্থলীত উপস্থিত হোৱাৰ পিছত ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয় হাতীটো, কিন্তু এই দৃশ্য প্ৰত্যক্ষ কৰিছে দৰ্শকসকলে কেনেদৰে হাতীয়ে কেইবাখনো বাহন নষ্ট কৰিছে। জনতা ভৱনৰ পাৰ্কিঙতে এই ঘটনাটো সংঘটিত হৈছে। পুৱাই 10 বজাতেই হাতীটো আহে, ঘৰচীয়া হাতীটো এনেদৰে আহি উপদ্ৰৱ চলায়। বহু সময় ধৰি এই পৰিস্থিতিত সৃষ্টি হয় আৰু আতংকময় এক পৰিৱেশৰ বিৰাজ হয়। জনতা ভৱনৰ ঠিক কাষতেই দিন দুপৰতেই দিছপুৰত এনেদৰে হাতীটোৱে আতংকিত কৰি তোলে লোকসকলক। বহু সময় ধৰি বন বিভাগৰ লোকে ট্ৰেংকুলাইজ কৰিবলৈ চেষ্টা কৰিছিল যদিও অৱশেষত ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয়। কিন্তু বহু সময় প্ৰায় আধা ঘণ্টা ধৰি এনেদৰে হাতীটোৱে উপদ্ৰৱ চলায় জনতা ভৱনৰ পাৰ্কিঙত। নুনমাটি কিশোৰী নিখোজ ঘটনাৰ নতুন তথ্য। মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল তিনি কিশোৰীয়ে। তিনি কিশোৰীক পৰিয়ালে গালি শপনি পৰাৰ অভিযোগ। মানসিক অত্যাচাৰৰ বাবে ঘৰৰ পৰা ওলাই যোৱাৰ পৰিকল্পনা কৰিছিল এই তিনিগৰাকী ছাত্ৰীয়ে। প্ৰথমে পশ্চিমবংগলৈ গৈছিল তিনি কিশোৰী। আলিপুৰ দুৱাৰ ষ্টেচনত সলনি কৰিছিল পৰিকল্পনা। আলিপুৰ দুৱাৰৰ পৰা মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল। আলিপুৰ দুৱাৰৰ এজন টেম্পো চালকে দেখা পাই অৱগত কৰে পৰিয়ালক। হাতত 3000 টকা সোণৰ অলংকাৰ লৈ গৈছিল তিনি কিশোৰীয়ে। তিনি কিশোৰীৰ সৈতে আন এগৰাকী কিশোৰীও পলাই যোৱাৰ কথা আছিল। পৰীক্ষা থকাৰ বাবে পলায়ন নকৰিলে আনগৰাকী কিশোৰী। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱা। নমস্কাৰ। মাইথন ষ্টিল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টিল।